গোৱালপাৰাত বন্যহস্তীৰ সন্ত্ৰাস, হাতীৰ আক্ৰমণত নিহত হ'ল মহিলা। খাদ্যৰ সন্ধানত মেঘালয়ৰ পৰা নামি অহা বন্যহস্তীৰ বৃহৎ এটা জাকে গোৱালপাৰাৰ ৰংজুলি, দৰংগিৰি, কৃষ্ণাই, দহিকতা আদি কেইবাটাও অঞ্চলত সন্ত্ৰাস সৃষ্টি কৰে নিশা। হাতীৰ জাকটোৱে ঘৰ দুৱাৰ ভাঙি তহিলং কৰাৰ লগতে অনিষ্ট কৰে ধাননি পথাৰ। হাতীৰ আক্ৰমণত নিহত হয় গোৱালপাৰাৰ বৰজুলি লালাবাৰীৰ এগৰাকী মহিলা। আজি একমাহ ধৰি বনৰীয়া হাতীয়ে লালাবুৰী, হাৰিমুৰা, দহিকাটা, ভেলাখামাৰ, ৰাক্ষচনী এই অঞ্চলৰ উৎপাত চলাই আছে, কিন্তু বন বিভাগৰ এতিয়ালৈকে কোনো খা খবৰে নাই। যোৱাকালি লালাবুৰীত এজনী মাইকী মানুহক হাতীয়ে মাৰিলে, এতিয়া ৰাইজে হাতীখিনি খেদাৰ দাবী জনাইছে। বন বিভাগৰ নিৰ্লিপ্ত ভূমিকাত ক্ষোভিত অঞ্চলবাসী। শীঘ্ৰেই বন্যহস্তীৰ নিয়ন্ত্ৰণৰ ব্যৱস্থা লোৱাৰ দাবী তুলিছে ভুক্তভোগী ৰাইজে। ব্যুৰো ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গোৱালপাৰা।